সকলো সময়তে দিনে ৰাতি হওঁতে জাগোতে যেতিয়াই হওক এই কথাটো সদায় আহে, সদায় মনত আহে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলেও আহে, ৰাতি শুওঁতেও আহে, বহোঁতেও আহে, ক'ৰবাত গ'লেও আহে। আৰু মাতৃ, দুইগৰাকী মাতৃ অৱস্থাটো একেবাৰেই নাই, তেওঁলোকৰ দুখৰ সীমা নাই। তে গতিকে আমি অলপ জানিব সামৰি লওঁ নিজকে, কিয় তেওঁলোকৰ দুখৰ সীমা নাই। নীল আছে তেনেকুৱা ভাৱ হয় নেকি? সেইটোতো হয়, নোহোৱা নহয়। কেতিয়াবা ভাবোঁ যে ই কিবা বজাই আছে ৰুমটোৰ ভিতৰতে, বজাই থকাই হওক বা তাৰ উপস্থিতি হওক, এনেকৈ অনুভৱ কৰা যায়। তাৰ কথাবিলাকতো আৰু পাহৰিব নোৱাৰোঁ, যিবিলাক কথা কৈছিলে বা যিবিলাক হেৰি কৰিছিলে সেইবিলাক পাহৰিব নোৱাৰোঁ। আজি এই যে নীলৰ স্মৃতিত এই যিটো আমি সোঁৱৰণি কক্ষ যিটো আমি আজি মুকলি কৰা হ'ল, সেইটো সেইকাৰণতে কৰা হৈছে। সকলো সময়তে দিনে ৰাতি শুওঁতে জাগোতে যেতিয়াই হওক এই কথাটো সদায় আহে, সদায় মনত আহে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলেও আহে, ৰাতি শুওঁতেও আহে, বহোঁতেও আহে, ক'ৰবাত গ'লেও আহে। আৰু মাতৃ, দুইগৰাকী মাতৃ অৱস্থাটো একেবাৰেই নাই, তেওঁলোকৰ দুখৰ সীমা নাই। তে গতিকে আমি অলপ জানিব সামৰি লওঁ নিজকে, কিয় তেওঁলোকৰ দুখৰ সীমা নাই। বা নীল আছে তেনেকুৱা ভাৱ হয় নেকি? সেইটোতো হয়, নোহোৱা নহয়। কেতিয়াবা ভাবোঁ যে ই কিবা বজাই আছে ৰুমটোৰ ভিতৰতে, বজাই থকাই হওক বা তাৰ উপস্থিতি হওক, এনেকৈ অনুভৱ কৰা যায়। তাৰ কথাবিলাকতো আৰু পাহৰিব নোৱাৰোঁ, যিবিলাক কথা কৈছিলে বা যিবিলাক হেৰি কৰিছিলে সেইবিলাক পাহৰিব নোৱাৰোঁ। আজি এই যে নীলৰ স্মৃতিত এই যিটো আমি সোঁৱৰণি কক্ষ যিটো আমি আজি মুকলি কৰা হ'ল, সেইটো সেইকাৰণতে কৰা হৈছে। সকলো সময়তে দিনে ৰাতি শুওঁতে জাগোতে যেতিয়াই হওক এই কথাটো সদায় আহে, সদায় মনত আহে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলেও আহে, ৰাতি শুওঁতেও আহে, বহোঁতেও আহে, ক'ৰবাত গ'লেও আহে। আৰু মাতৃ, দুইগৰাকী মাতৃ অৱস্থাটো একেবাৰেই নাই, তেওঁলোকৰ দুখৰ সীমা নাই। তে গতিকে আমি অলপ জানিব সামৰি লওঁ নিজকে, কিয় তেওঁলোকৰ দুখৰ সীমা নাই। বা নীল আছে তেনেকুৱা ভাৱ হয় নেকি? সেইটোতো হয়, নোহোৱা নহয়। কেতিয়াবা ভাবোঁ যে ই কিবা বজাই আছে ৰুমটোৰ ভিতৰতে, বজাই থকাই হওক বা তাৰ উপস্থিতি হওক, এনেকৈ অনুভৱ কৰা যায়। তাৰ কথাবিলাকতো আৰু পাহৰিব নোৱাৰোঁ, যিবিলাক কথা কৈছিলে বা যিবিলাক হেৰি কৰিছিলে সেইবিলাক পাহৰিব নোৱাৰোঁ। আজি এই যে নীলৰ স্মৃতিত এই যিটো আমি সোঁৱৰণি কক্ষ যিটো আমি আজি মুকলি কৰা হ'ল, সেইটো সেইকাৰণতে কৰা হৈছে।